মুসলমানৰ জনসংখ্যা বৃদ্ধিক লৈ পুনৰ সৰব হৈ পৰিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। প্ৰতি 10 বছৰত মুছলিম জনসংখ্যা 30% বৃদ্ধি পোৱা বুলি পুনৰ দাবী কৰিলে মুখ্যমন্ত্ৰীয়ে। আনহাতে প্ৰতি 10 বছৰত হিন্দু জনসংখ্যা 16% বৃদ্ধি বুলি তথ্য দিলে মুখ্যমন্ত্ৰীয়ে। এই হিচাপত প্ৰতি 10 বছৰত মুছলমান জনসংখ্যা 22 লাখলৈ বৃদ্ধি পাইছে। লগতে মুখ্যমন্ত্ৰীয়ে ক'লে, ধুবুৰী বৰপেটালৈ গ'লেই গম পোৱা যায় মুছলমান জনসংখ্যা কিমান বৃদ্ধি পাইছে। প্রত্যেক 10 বছৰত মুসলিম পপুলেশন অসমত 29% কৰি বাঢ়ি আছে। 35 আছিলে, 34 হল, 29 হল। কিন্তু ৰাফলি প্ৰত্যেক 10 বছৰৰ মূৰে মূৰে 30% 29/30 30% মুসলিম বাঢ়ি আছে। 1,40,00,000 মুসলমান আছিলে 2011-ত, সো 30% বাঢ়িলে কিমান হল? নেক্সট 30% বাঢ়িলে কিমান হল? হিন্দু বাঢ়িছে 16%। গতিকে প্রত্যেক 10 বছৰত ইন কম্পেয়াৰ টু মুসলিম হিন্দু, মুসলিম 16% বাঢ়ে। গতিকে 16% হলে কিমান হব? 1,40,00,000 আছে, 16% হলে 22 লাখ। প্রত্যেক 10 বছৰৰ মূৰত 22 লাখ মুসলিম অসমত বাঢ়ে। গতিকে 2011-ৰ পৰা 2021-ত 22 লাখ বাঢ়িলে, 2021-ৰ পৰা 2031-ত 22 লাখ, 2031-ৰ পৰা 2041-ত 22 লাখ, দেন দে বিকাম মেজৰিটি। এইটো এটা পৰিসংখ্যা, যিটো মই কোৱাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই কৈছে এনেকুৱা লাগি আছে, মই কোৱা নাই, ইণ্ডিয়ান চেঞ্চাছে কৈ আছে। এইটো মোৰ কোৱা তথ্য নহয়। এইটো আৰু ইয়াৰ মাজতে পুনৰ ৰাহুল গান্ধীক টাৰ্গেট মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। জনসংখ্যা ৰোধৰ ক্ষেত্ৰত ৰাহুল গান্ধীয়ে ল'ব পাৰিব গুৰুত্বপূৰ্ণ ভূমিকা। জনসংখ্যা ৰোধৰ ক্ষেত্ৰত সজাগ নোহোৱাসকলে কংগ্ৰেছৰ কথা শুনে। সেইকাৰণে মই ভাবোঁ যে জনসংখ্যা কমোৱাৰ আটাইতকৈ গুৰু দায়িত্ব কংগ্ৰেছৰ ওপৰত, কাৰণ কংগ্ৰেছৰ কথা তেওঁলোকে শুনে। কালিৰ পৰা যদি পপুলেশ্যন কণ্ট্ৰলৰ ব্ৰেণ্ড এম্বেচাডৰ ৰাহুল গান্ধী হৈ যায়, তেতিয়া ফটাফট কাম হব, খটাখট নহলেও ফটাফট হৈ যাব। কিয় তেওঁৰ কথা শুনে, মোৰ কথাটো নুশুনে নহয়? মোকটো এনিমি বুলি ভাবে না? তেওঁৰ কথা শুনে মানুহে না? বিয়া পাতি 12টা জন্মদি এইটো ব্ৰেণ্ড এম্বেচাডৰ হব নালাগেতো। তেওঁৰ কথা শুনে মানুহে, মোৰ কথাটো নুশুনে। আজি আপোনালোকে এখন মুছলিম গাঁৱত যাওক, 2টা নাম লৈ যাওক, যে হিমন্ত বিশ্ব শৰ্মাই কথা ক'লে শুনিবনে ৰাহুল গান্ধীয়ে কথা ক'লে শুনিব? সকলোৱে ক'ব ৰাহুল গান্ধীয়ে ক'লে শুনিম বুলি। 2খন কাগজ লৈ যাওক যে ৰাহুল গান্ধীয়ে ক'লে শুনিবনে মোদীয়ে ক'লে শুনিব, তেওঁলোকে ক'ব ৰাহুল গান্ধীয়ে ক'লে শুনিম। গতিকে জনসংখ্যা নিয়ন্ত্ৰণত আটাইতকৈ যদি ডাঙৰ ভূমিকা কোনোবাই পালন কৰিব পাৰে, ৰাহুল গান্ধীয়ে পাৰে। মুসলমান জনসংখ্যা বৃদ্ধি সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ মন্তব্য বিভ্ৰান্তিকৰ। এই প্ৰতিক্ৰিয়া AIDF-ৰ বিধায়ক ৰফিকুল ইছলামৰ। 3 দিনমান আগত গৈ ঝাৰখণ্ডত এটা মানে গলত বয়নী কৰিলে, ভুল ব্যাখ্যা দিলে, ভুল তথ্য দিলে, দি গোটেই ভাৰতবৰ্ষৰ মানুহক মিছগাইড কৰাৰ কাৰণে চেষ্টা কৰিলে। আমি লাজ পাওঁ অসমৰ মুখ্যমন্ত্ৰীৰ চকীৰ পৰা তেখেতে যেতিয়া ভুল তথ্য দি মানুহক বিভ্ৰান্ত কৰাৰ চেষ্টা কৰিব, আকৌ যেতিয়া ধৰা পৰিব তেখেতে কৈছে 1951-চনত অসমত 12% মুসলমানৰ জনসংখ্যা আছিল, আৰু এইটো ভুল তথ্য তেখেতে নিজে কৈ গৈছে। তেখেতে যেতিয়া অসম চুক্তি ৰূপায়ণ মন্ত্ৰী আছিল, শ্বেতপত্ৰ প্ৰকাশ কৰিছিল, তেখেতৰ সেই শ্বেতপত্ৰত এইটো উল্লেখ আছে যে 1951-চনত অসমত 24% মুছলমান আছিল। মুখ্যমন্ত্ৰী কিছুদিন আগত তেখেতে লিখি গৈছে, ডকুমেণ্ট আছে যে 24% মুছলমান আছিল। মুখ্যমন্ত্ৰী আগত ষ্টাডি কৰক, আপুনি ব্যস্ত, আমি বুজি পাওঁ আপুনি ব্যস্ত, কিন্তু আপুনি পাহৰি যাব নালাগে। আপোনাৰ সেই শ্বেতপত্ৰটো আপুনি পঢ়ক, আপুনি গুগল কৰি চাই লওক যদি সময় নাই, আপুনি ডেটাখিনি চাই লওক। 1950-51-ত অসমত 24% মুছলমান আছিল, 1941-তো অসমত 25% মুছলমান আছিল। অসমৰ মুছলমান উৰি অহা নাই কত আসমানৰ পৰা, অসমৰ মুছলমান অসমতে আছিল। এতিয়া 1941-ত যদি 25% মুছলমান আছিল, 1951-ত 24% মুছলমান আছিল, 51-ৰ পৰা 2011-ত 34% অসমত মুছলমানৰ জনসংখ্যা বাঢ়িছে, 60 বছৰত গৈ 10% বাঢ়িছে। এইটো অস্বাভাৱিক একো নহয়। ইফালে মুখ্যমন্ত্ৰীৰ মন্তব্যক লৈ সৰব আমিনুল ইছলামো।
সংবাদমেল পাতি মুখ্যমন্ত্রীর সমালোচনা আমিনুল ইসলামর, মুখ্যমন্ত্রীর মন্তব্য সম্পূর্ণ রাজনৈতিক মন্তব্য আখ্যা, মুখ্যমন্ত্রী মুসলমানক লৈ দিয়া তথ্যক ভুল তথ্য আখ্যা, মুসলিম আইনক লৈ লওয়া সিদ্ধান্তকো গরিহনা আমিনুল ইসলামর। ঝাড়খণ্ড গই অসমর স্থিতি সম্পর্কে যে অবগত করেছে সম্পূর্ণ একটা ভুল ধারণা তেখেতে স্পষ্ট করেছে। তেখেতে স্পষ্টভাবে কইছে যে 1950 সনত বা 51 সনত যেটু পপুলেশন মানে যেটু সেন্সাস হয়েছিল, দ্যাট মিন্স ফার্স্ট সেন্সাস অফ ইন্ডিয়া 1951, আজির দিনত হয়তো এনআরসি, সেই সেন্সাসত তেখেতে কইছে 12% মুসলিম থাকা বলে। আসলে এই ইন্ডিয়া পাকিস্তান ডিভাইড হওয়ার পিছতহে ইন্ডিয়ার 12% মুসলিম আছে, অসমত সেই সময় 25% মুসলমান আছে। এটা ভুল ধারণা তেখেতে স্পষ্টভাবে কইছে যে ইয়াত 12% আছে বলে, একটা ভুল ধারণা তাত স্পষ্ট করেছে। আমার কথাটো হল যে আজি যেটু সময়ত অসমর 25% মুসলমান মানুষ আছিল, সেই সময়ত অসমর নাগাল্যান্ড, মিজোরাম, অরুণাচল প্রদেশ, ত্রিপুরা, মেঘালয় সকল উত্তর পূর্বাঞ্চল সকল রাজ্য একলগে আছে, সেই সময়ত অসমর মুসলমানের সংখ্যা আছিল 25%। যে 25%-র পৰা 40%-লৈ আহোঁতে ইয়ার পৰা 6টা রাজ্য ওলাই গেছে, আর এই 6টা রাজ্য 4-5টা রাজ্য আমার ট্রাইবেল স্টেট ডিক্লার একসেপ্ট ত্রিপুরা, সকল ট্রাইবেল 6টা রাজ্য ইয়ারপা ওলাই গেছে। তেতিয়া আলটিমেটলি যখন অসম থাকি গল সেইখানে 25% বুম হয়ে 30% প্লাস হয়ে গেল। এই ধারণাটা কোনেও স্পষ্ট নকরে। মানুষবিলাক সদায় এই কথা জনাই থাকা হয় যে বাংলাদেশের পর অনুপ্রবেশকারী এই পার্সেন্টেজটা বাড়ি গেছে। আসলে ইয়ারপর ট্রাইবেল মানুষবিলাক যেটা ওলাই গেল 6খন রাজ্য, তারপর কিন্তু ইয়ার মুসলিমের সংখ্যাটা বাড়লে, আদার কাজ যেগুলো ওলাই গেল যেখানে থাকি গেল মুসলমানের সংখ্যাটা বাড়লে, এটা হল মূল কজ। গাঁতত নিমখ ঢালি হাতির মৃতদেহ গলায় পেলার চেষ্টা করে ধরা পড়ল এনআরএলর কর্তৃপক্ষ। নুমলীগর শোধনাগারর নগরাঞ্চল বিদ্যুৎপৃষ্ট হয়ে মৃত্যু হওয়া হাতির মৃতদেহ গোপনে পুতি পেলার চেষ্টা। এনআরএল কর্তৃপক্ষর অভিসন্ধি ধরা পড়ার পিছতে বন বিভাগে গাঁত খান্দি উলিয়ালে হাতির মৃতদেহ। হাতির সত্ত্ব এনআরএল কর্তৃপক্ষর ভয়ঙ্কর কাণ্ড। নুমলীগর শোধনাগারর নগরাঞ্চল বিদ্যুৎপৃষ্ট হয়ে মৃত্যু হওয়া হাতির মৃতদেহ গোপনে পুতি পেলার চেষ্টা। গাঁতত নিমখ ঢালি হাতির মৃতদেহ গলায় পেলার চেষ্টা করে ধরা পড়ল এনআরএল কর্তৃপক্ষ। মুখা খুলিল চুরর দরে হাতির মৃতদেহ পুতি পেলা এনআরএলর একাংশ বিষয়ার। যেখানে ওয়্যার্স আছে ওয়্যার্সখানি আমি লে আউট করে আমি পুরা সিনটু ক্রিয়েট করিম, করে চাই আমি ইলেকট্রিকশন কেনেকে হয়েছে কি হয়েছে আমি কব পারিম। কিন্তু আমার এটা ডক্টর সকলে যেটু আমাকে কলে মো দেখিছো এতে হুড়ডালর মুখত এই বার্ন মার্ক আছে, তো বার্ন মার্ক আছে ঠিক আছে, কিন্তু ইলেকট্রিকেশন তো নিশ্চয় কোনবা এক্সপোজ ওয়্যারের পর হব লাগবে। যে ইঞ্জিনিয়ার আছে তেওঁলোকে আমাক ডিটেল তো কব পারিব, কারণ হাতিয়ে কামুলে ইমানখিনি তার ডেপ্থত ওয়্যারডাল বহিব নে নাই। তেওঁলোকে ইনসিডেন্ট হওয়ার পিছত তেওঁলোকে লাইনবিলাক কাটি দিছে বলে কইছে। এনআরএল কর্তৃপক্ষর অভিসন্ধি ধরা পড়ার পাছতে বন বিভাগের দলে গাঁত খান্দি উলিয়াই আনিলে হাতির মৃতদেহ। ঘটনাস্থলীতে এদল পশু চিকিৎসকে সম্পন্ন করলে দুর্ভাগ্যজনক পরিস্থিতির মৃত্যু হওয়া হাতির মরণোত্তর পরীক্ষা। এই কাণ্ড পোহরলে অহার মাত্রকে এনআরএল কর্তৃপক্ষের বিরুদ্ধে বন্যপ্রাণী সুরক্ষা আইনের অধীনত বন বিভাগে রুজু করেছে গোচর। লগতে তিনটা দল সংগঠনে একেলগ হয়ে নুমলীগর থানাত এনআরএল কর্তৃপক্ষের বিরুদ্ধে দাখিল করেছে আন এখন এজাহার। বনরিয়া হাতি হত্যা করার উদ্দেশ্যে নুমলীগর শোধনাগারর নগরাঞ্চল এনআরএল কর্তৃপক্ষই বিদ্যুৎ সংযোগ করে রখার অভিযোগ বিভিন্ন দল সংগঠনের। বিদ্যুৎ পরিবাহী তার সংযোগ করে হাতি হত্যা করা এনআরএল কর্তৃপক্ষের বিরুদ্ধে কঠোরের পর কঠোর ব্যবস্থা লওয়ার দাবি স্থানীয় লোকের। নুমলীগর শোধনাগারর নগরাঞ্চলের সিনিয়র ম্যানেজার সিভিল ডিপার্টমেন্টর আর উজ্জ্বল নয়ন সন্দিক যেগুলি নুমলীগর শোধনাগার নগরাঞ্চলের চিফ ম্যানেজার, এই দুইগী বিষয়ের বিরুদ্ধে আর ইয়ার নুমলীগর শোধনাগার এই ঘটনার জড়িত যখন আন আন বিষয়া জড়িত হয়ে আছে সকলের বিরুদ্ধে এক কঠোর ব্যবস্থা গ্রহণ করবর কারণে আজি আমি নুমলীগর আরক্ষী থানাত আমি সকলে গোচর রুজু করেছো। আন কেবাটাও হাতি হত্যা করে এনআরএল টাউনশিপত পুতি থার সন্দেহ বন বিভাগের শীর্ষ বিষয়ার। এই কন্টিগুয়াস পাহাড় এই গোটে হাতির বিচরণ ভূমি এনআরএল যত হয়েছে এখনও আমার অরিজিনেলি মই দেখা নাই, যদিও আমার রাইজে কয় যে এখন অরিজিনেলি হাতির বিচরণ ভূমি, গতি এইবিলাকতো হিঁতে ঘুরবই। এনআরএলর নগরাঞ্চল পূর্বে হাতির লগতে নাহর ফুটুকি হত্যা করে পুতি থার ভয়ঙ্কর অভিযোগ পরিবেশ কর্মী মুবিনা আখতারর। সেইটো অঞ্চলত এটা নাহৰ ফুটুকি, এটা বুলিয়ে নহয় নাহৰ ফুটুকি হত্যাৰ বাতৰি আহিছিল, কিন্তু কালিৰ এই ঘটনাটোৱে প্ৰমাণ কৰি দিলে যে নুমলীগড়ৰ নগৰাঞ্চলৰ ভিতৰত প্ৰকৃততে কি ঘটি আছে।
2016 চনৰ 24 আগষ্টত হস্তিধন্দিত নিৰ্মাণ কৰা দেৱাল ভাঙি দিবলৈ ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণে নিৰ্দেশ দিছিল এন আৰ এল কৰ্তৃপক্ষক, কিন্তু সেই নিৰ্দেশক তিলমানো পাত টানি দিলে এন আৰ এল কৰ্তৃপক্ষই। কেইবাটাও হাতীৰ মৃত্যুৰ পাছতো এন আৰ এল কৰ্তৃপক্ষই আজিলৈকে ভাঙি নেপেলালে ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণে ভাঙি পেলাবলৈ নিৰ্দেশ দিয়া দেৱালখন। সকলো দেখিও চকুমুদা কুলিৰ ভাও ধৰি থকা, বন বিভাগৰ হাহাকাৰ লাগিল মৃত হাতীক নিমখ ঢালি পুতি পেলোৱাৰ বাতৰি প্ৰচাৰ হোৱাৰ পাছত। তাৰ পাছত নেগুৰ পেলাবলৈ বাধ্য হ'ল ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণৰ নিৰ্দেশক ভেঙুচালি কৰা এন আৰ এল কৰ্তৃপক্ষই। প্ৰশ্ন হয়, বিদ্যুৎ পৰিবাহী তাঁৰ সংযোগ কৰি হাতী হত্যা কৰি পুতি থোৱা এন আৰ এল কৰ্তৃপক্ষৰ বিৰুদ্ধে ব্যৱস্থা ল'বনে আৰক্ষী তথা বন বিভাগে? এইবাৰ পাৱাৰ দেখুৱাব পাৰিবনে ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণে? ভাঙি পেলাব পাৰিবনে হস্তিদণ্ডিত এন আৰ এল কৰ্তৃপক্ষই সজা পকী দেৱাল? নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া আৰু নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। প্ৰাকৃতিক দুৰ্যোগৰ পৰা পৰিত্ৰাণ পাবলৈ কলিয়াবৰত শ্ৰী শ্ৰী ব্ৰহ্মপুত্ৰ পূজা। সৰ্বমংগল কামনাৰে কলিয়াবৰ আঞ্চলিক ব্ৰাহ্মণ সমাজে আয়োজন কৰে শ্ৰী শ্ৰী ব্ৰহ্মপুত্ৰ পূজা। কলিয়াবৰৰ হাতীমৰাৰ দুৰ্গা মন্দিৰৰ সমীপতে অনুষ্ঠিত হয় পূজাভাগ। এই অনুষ্ঠানত অংশগ্ৰহণ কৰে মন্ত্ৰী কেশৱ মহন্তই। প্ৰলয়ংকৰী বানত ক্ষতিগ্ৰস্ত কলিয়াবৰৰ বৃহত্তৰ অঞ্চল ব্ৰহ্মপুত্ৰ শান্ত কৰিবলৈ পূজা অৰ্চনা অঞ্চলবাসীয়ে। কলিয়াবৰ আঞ্চলিক ব্ৰাহ্মণ সমাজে আয়োজন কৰা পূজাত কেশৱ মহন্ত। প্ৰলয়ংকৰী বানে এইবাৰ টচ টচ কৰিলে কলিয়াবৰৰ বৃহত্তৰ অঞ্চল। হাতীমৰা মথাউৰি ভাঙি কলিয়াবৰত সৃষ্টি হোৱা বানত ক্ষতিগ্ৰস্ত হ'ল কলিয়াবৰৰ হাজাৰ হাজাৰ পৰিয়াল। গতিকে ব্ৰহ্মপুত্ৰৰ কালৰূপ শান্ত কৰাৰ বাবে কলিয়াবৰ আঞ্চলিক ব্ৰাহ্মণ সমাজে আয়োজন কৰে শ্ৰী শ্ৰী ব্ৰহ্মপুত্ৰ পূজা। কলিয়াবৰৰ হাতীমৰাৰ দুৰ্গা মন্দিৰৰ সমীপতে ব্ৰহ্মপুত্ৰৰ পাৰত অনুষ্ঠিত হয় শ্ৰী শ্ৰী ব্ৰহ্মপুত্ৰ পূজা। এই পূজাত অংশ ল'লে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। প্ৰাকৃতিক দুৰ্যোগৰ পৰা যাতে পৰিত্ৰাণ পাব পাৰে তাৰ বাবে এই পূজা কৰা হৈছে বুলি কয় মন্ত্ৰী কেশৱ মহন্তই। তেখেতসকলে ব্ৰহ্মপুত্ৰ পূজা, হোম, যজ্ঞ এই সকলোখিনি ব্যৱস্থা কৰিছে আৰু এইখিনি ব্ৰহ্মপুত্ৰৰ সুবিধা পাইছোঁ, সেইখিনি সকলো অসুবিধা দূৰ কৰি যাতে নদী নিজ স্থানত থাকি আমাৰ সকলো পৰিত্ৰাণ কৰে তাৰ কাৰণে ব্যৱস্থা কৰিছে। পূজাত অংশ লোৱা অঞ্চলবাসীৰো আশা এই ব্ৰহ্মপুত্ৰ পূজাই কিছু সকাহ দিব তেওঁলোকক, যাৰ বাবে সকলোৱে অংশ লৈছে এই পূজাত। বানপানীৰ প্ৰতিৰোধ আৰু গৰাখহনীয়া নিবাৰণ কৰাৰ মানে প্ৰচেষ্টা হিচাপে আমি মানৱীয়ভাৱে যিখিনি কৰিব পৰাটো কৰা হৈছে, কিন্তু আধ্যাত্মিক শক্তিৰ সহায় নহ'লে কাৰ্য সম্ভৱ নহয়। গতিকে আমি আধ্যাত্মিকভাৱে কলিয়াবৰ আঞ্চলিক ব্ৰাহ্মণ সমাজে এইটো এটা প্ৰচেষ্টা আমাৰ। কিন্তু প্ৰশ্ন হয়, বিজ্ঞানৰ এনে উত্তৰণমুখী দিনত এনে পূজাই কিবা সকাহ দিব পাৰিবনে? য'ত অংশ লৈ পূজা দিলে স্বয়ং মন্ত্ৰীয়েও, কিন্তু পূজাৰ পৰিৱৰ্তে বান্ধ নিৰ্মাণত গুৰুত্ব নিদিলে অনাগত দিনত পৰিস্থিতি অধিক জটিলহে হ'ব। কলিয়াবৰৰ পৰা দিবাকৰ দাস, News18, অসম নৰ্থ ইষ্ট। জীৱনৰ বিয়লি বেলাত পুত্ৰ বোৱাৰী চৰম অত্যাচাৰৰ সন্মুখীন হৈছে শিৱসাগৰৰ এগৰাকী বৃদ্ধা। পুত্ৰ বোৱাৰী অত্যাচাৰ সহিব নোৱাৰি অৱশেষত আৰক্ষীৰ কাষ চাপিছে ফুকন নগৰৰ মেটেকা ঘাটৰ গুণলতা বৰাই। মাজু পুত্ৰক ঘৰৰ পৰা উলিয়াই দিয়াৰ পিছত সৰু পুত্ৰ আৰু বোৱাৰীকৰো অত্যাচাৰৰ সন্মুখীন হ'ল বৃদ্ধাগৰাকী। এখন মহাবিদ্যালয়ত কেৰাণীৰ চাকৰি কৰা মাজু পুত্ৰ অজয় বৰাই প্ৰথমে ঘৰৰ পৰা উলিয়াই দিছিল মাতৃক গুণলতা বৰাক। নিষ্ঠুৰ মাজু পুত্ৰই ঘৰৰ পৰা উলিয়াই দিয়াৰ পিছতে সৰু পুত্ৰ জয়ন্ত বৰাৰ সৈতে থাকিবলৈ লৈছিল বৃদ্ধাগৰাকীও, কিন্তু চৰকাৰী নাৰ্ছৰ চাকৰি কৰা সৰু বোৱাৰীয়ে মাতৃক লগত ৰাখিবলৈ নিদিয়ে স্বামী জয়ন্ত বৰাক। পুত্ৰ বোৱাৰী অত্যাচাৰৰ বাবে লঘোণে ভোকে বৃদ্ধাশ্ৰমলৈ বুলি ঘৰৰ পৰা ওলাই আহিছিল দুৰ্ভগীয়া বৃদ্ধাগৰাকী। তেনে সময়তে স্থানীয় লোকে উদ্ধাৰ কৰি পুনৰ ঘৰলৈ লৈ যায় প্ৰয়াত পুষ্পধৰ বৰাৰ পত্নী গুণলতা বৰাক। তাৰ পিছত এই তিনি বিবাহিত জীয়ৰীৰ লগত হৈ শিৱসাগৰ আৰক্ষীৰ কাষ চাপিছে এইগৰাকী দুৰ্ভগীয়া মাতৃ। আৰক্ষী থানাত এজাহাৰ দাখিলৰ পিছত নিয়াৰ কামনা মাতৃৰ সৈতে বিবাহিতা কন্যাৰ। আৰক্ষী দ্বাৰস্থ হোৱা দুৰ্ভগীয়া বৃদ্ধাগৰাকীয়ে মুখ্যমন্ত্ৰীকো হাত জোৰ কৰি নিয়াৰ বাবে কাতৰ আহ্বান জনাইছে। মোৰ লগত মানে হেৰি কি কয় সৰু বোৱাৰীজনীয়ে ৰখাব নোখোজে, সেই ল'ৰাটোৱে ৰখায়, সিয়ে ৰখাম বুলি লৈ গ'ল। জয়ন্ত বৰা।
তারপর সদায় কাজিয়া তাচাল লাগি থাকে রাতি দিন মই কিমান শুনি থাকিম রাতি দিনে তার লগতে কাজিয়া লাগিব আর তার লগত কাজিয়া লাগিব মোক গালি পায় তার লগতে মোক খোয়া পায় তার লগত গালি পায় যাক তারপর সেইদিন ইয়াকে হইব নয় এইফালে মানে নামঘর দোকান আছে তালে ওলাই আহিল লোক লগ পৌঁছো মোক যেনে তেনে বৃদ্ধ আশ্রমতে থৈ আহ বুলি তারপর আহিল নয় আহিল তারপরে গই পাইছো পাছত তাই মানে কেলে যাব লাগে বলে উধাই মুধাই গালি পাইছে আর মই এনেকুৱাতে গৈছোঁ বুলি কৈছোঁ ল'ৰাটোৱে কৈছে তই কেলে যাব লাগে তোক বোলো কাহিনী বাই কৈছিলোঁ মোক থৈয়াগে নথওগৈ সেইকাৰণে বুলি ল'ৰাবিলাকক ক'বলৈ গৈছোঁ তেতিয়া সুধিছে আৰু মানুহে কেলে ওলাই আহিছে মই এনেকুৱা তেনেকুৱা কথা উত্তৰ প্ৰদেশত চণ্ডীগড় ডিব্ৰুগড় এক্সপ্ৰেছ দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ পিছতে ৰেলৰ সুৰক্ষাক লৈ পুনৰ বৃহৎ প্ৰশ্নৰ উদয় হৈছে ৰেলৰ ডবাবোৰৰ সুৰক্ষাক লৈও বিভিন্নজনে প্ৰশ্ন কৰিছে ভাৰতীয় ৰেল সেৱাৰ বিভিন্ন প্ৰকাৰৰ ৰেলভেদে ডবাৰো ৰঙৰ পাৰ্থক্য আছে কিন্তু আপুনি জানেনে ভাৰতীয় ৰেল সেৱাত চলাচল কৰি থকা ৰেলসমূহত এনে কিছুমান ডবা সংযুক্ত হৈছে যিসমূহ অত্যাধুনিকেই নহয় অতি সুৰক্ষিতও ৰঙা নীলা সেউজীয়া গেৰুৱা বহুকেইটা ৰঙৰ ডবা সংযুক্ত থাকে ৰেলত ভাৰতীয় ৰেল সেৱাৰ বিভিন্ন প্ৰকাৰৰ ৰেলভেদে ডবাৰো ৰঙৰ পাৰ্থক্য আছে কিন্তু আপুনি জানেনে ভাৰতীয় ৰেল সেৱাত চলাচল কৰি থকা ৰেলসমূহত এনে কিছুমান ডবা সংযুক্ত হৈছে যিসমূহ অত্যাধুনিকেই নহয় অতি সুৰক্ষিতও লিংক হফমেন বাছ ডবা চমুকৈ এল এছ বি কোচ 2000 চনত প্ৰথমবাৰৰ বাবে ভাৰতীয় ৰেলত সংযুক্ত হৈছিল এল এছ বি কোচ অৰ্থাৎ লিংক হফমেন বাছ প্ৰথমবাৰৰ বাবে জাৰ্মানীত নিৰ্মিত এই অত্যাধুনিক ডবাসমূহ সুৰক্ষিত আৰু নিৰাপদ দেশৰ ৰেল নেটৱৰ্কত সংযুক্ত হোৱা এই ডবাসমূহে যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছিল অত্যাধুনিক একোটা ডবাৰ ওজন হয় 40-50 টন কেইবাটাও সা সুবিধাযুক্ত এল এছ বি কোচৰ আছে কেইবাটাও বৈশিষ্ট্য সুৰক্ষা আৰামযুক্ত দ্ৰুত আৰু অধিক কাৰ্যক্ষম এই ডবাসমূহ দ্ৰুতগতিত যোৱাৰ ক্ষেত্ৰত বিশেষ নাম আছে ডবাসমূহত ব্যৱহাৰ কৰা ছাছপেনশ্যন ছিষ্টেমৰ বাবে ভ্ৰমণ আৰামদায়ক হয় অৰ্থাৎ জাম্পিং কৰাৰ প্ৰৱণতা অতি কম দুৰ্ঘটনা ৰোধৰ ক্ষেত্ৰত বিশেষ সক্ষমতা থকা এল এছ বি কোচৰ ডবাসমূহ নিৰ্মাণ কৰা হয় ষ্টেইনলেছ ষ্টীলৰ দ্বাৰা যাৰ ফলত অগ্নিকাণ্ডৰ আশংকা কম থাকে এল এছ বি কোচত আটাইতকৈ ডাঙৰ কথাটো হৈছে লাইনচ্যুত হলে বা দুৰ্ঘটনাত পতিত হলে এল এছ বি কোচৰ ডবাসমূহ একে ঠাইতে থোপ খাই নাথাকে পৰম্পৰাগত ভাৰতীয় ৰেলৰ পূৰ্বৰ ডবাসমূহতকৈ শক্তি ৰাহি কৰাৰ ক্ষেত্ৰতো ইয়াৰ সুনাম আছে 2000 চনৰ পৰা ভাৰতীয় ৰেলত এল এছ বি কোচৰ সংযোজন কৰা হৈছিল বহুকেইটা ৰেল দুৰ্ঘটনাত এল এছ বি কোচৰ ডবা সংযুক্ত থকাৰ বাবে ক্ষয়ক্ষতিৰ পৰিমাণ হ্ৰাস পাইছিল উত্তৰ প্ৰদেশৰ ৰেল দুৰ্ঘটনাতো এল এছ বি কোচৰ ডবাৰ বাবে ক্ষয়ক্ষতিৰ পৰিমাণ বহু পৰিমাণে হ্ৰাস পায় ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট চুবুৰীয়া মেঘালয়ৰ টেক্সি সন্থাৰ এটা দাবীয়ে চিন্তাত পেলাইছে অসমৰ পৰ্যটকসকলক মেঘালয়লৈ প্ৰমোদ ভ্ৰমণৰ বাবে যোৱা অসমৰ টেক্সিৰ বিপৰীতে টেক্সি ব্যৱহাৰ কৰাৰ দাবী কৰিছে মেঘালয়ৰ টেক্সি চালক সন্থাই এই বাতৰিৰ পিছতেই ৰাজ্যজুৰি সৃষ্টি হৈছিল প্ৰতিক্ৰিয়াৰ কিন্তু শেহতীয়াকৈ অসমৰ পৰা যোৱা টেক্সি বা ব্যক্তিগত বাহনসমূহে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হোৱা নাই বুলি জানিব পৰা গৈছে আকমাত্তা নামৰ সংগঠনটোৱে দাবী কৰিছিল যে পৰ্যটনস্থলীসমূহত কেৱল মেঘালয় টেক্সিলৈহে যাব পাৰিব আৰু এই বিষয়ে 25 বা 26 জুলাইত চূড়ান্ত সিদ্ধান্ত লোৱা হ'ব এতিয়ালৈকে মেঘালয়লৈ যোৱা অসমৰ লোকসকল কোনো অসুবিধাৰ সন্মুখীন হোৱা নাই এই বিষয়ক লৈ সদৌ খাচী মেঘালয় পৰ্যটক টেক্সি সন্থাৰ এই দাবীক মেঘালয় চৰকাৰে কিভাৱে লয় সেয়া পৰৱৰ্তী সময়তহে জানিব পৰা যাব উল্লেখযোগ্য যে মেঘালয়ৰ টেক্সি চালক সন্থাৰ দাবী অনুসৰি চেৰাপুঞ্জী ডাউকীসহ আন স্থানলৈ যাবলৈ ল'ব লাগিব মেঘালয়ৰ গাড়ী অসমৰ টেক্সি চালকসকলে এই সম্পৰ্কত অসমৰ মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিছে অৱশ্যে অসমৰ পৰ্যটকসকলে ইয়াকে লৈ চিন্তিত হ'ব নালাগে বুলি ইতিমধ্যে মেঘালয় আৰক্ষীৰ তৰফৰ পৰা এক্সযোগে এক স্পষ্টীকৰণো প্ৰকাশ কৰা হৈছে আৰু সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।